Ghograpar Arokhi Thanar Homipot, Somohia eti Shishu Uddhar Hoise. 31 Nong Rastriya Ghaipothor Poki Dolongor Kahot Uddhar Hoise ei Somohia Shishuti. Goyakusi Gaonrokhi Bahini Sompadoke Protekkho Kore Shishuti. Ghotonastholit Uposthit Arokhi Ekonmani Shishuti Uddhar Korise. Shishuti Uddhar Kori Hospitalot Bharti Korise Arokhi Somproti Sustho Obosthat Ase Uddhar Hoa Shishuti. Kintu Etialoke Uddhar Hoa Shishutir Pitri Matri Porichoy Poa Hoa Nai. Ghograpar Arokhi Arambho Korise Ghotonar Todonto. এটি কনমানি সমহিয়া শিশু এনে ধৰণে অতি দুৰ্ভাগ্যজনক কথা যে কেন ধৰণে হাবিৰ মাজত পথৰ কাষত এই কনমানি শিশুটি উদ্ধাৰ হৈছে দলঙৰ কাষত এই শিশুটি উদ্ধাৰ হৈছে কোনে থৈ গৈছে এই কনমানি সমহিয়া শিশুটিক আৰু এয়া আসলতে পৰিকল্পিতভাৱে থৈ গৈছে এনে শিশুটি কিবা কাৰণত নিখুজ হৈছে কি আইডিয়াও জানিব পৰা হোৱা নাই কিন্তু এটি কনমানি সমহিয়া শিশু আপুনি চাওক কেনে ধৰণে পথৰ কাষৰ পৰাই শিশুটি উঠাবলগীয়া হৈছে আৰু যেটো সৌভাগ্যক্ৰমে শিশুটি বৰ্তমান স্বাস্থ্য ঠিকে আছে তেওঁ সুস্থ বুলি জানিব পৰা গৈছে একেবাৰে কনমানি সমহিয়া শিশু এইটো 31 নং ৰাষ্ট্ৰীয় ঘাইপথৰ পকী দলঙৰ কাষত এই শিশুটি উদ্ধাৰ হৈছে কয়াকুছি গাঁওৰক্ষী বাহিনীৰ সম্পাদকে শিশুটি প্ৰত্যক্ষ কৰি আৰক্ষী খবৰ দিয়া আৰক্ষী উদ্ধাৰ কৰিছে শিশুটিক হস্পিতালত ভৰ্তি কৰোৱা হৈছে সম্প্ৰতি সুস্থ অৱস্থাত আছে এই কনমানিটি কিন্তু এতিয়ালৈকে পিতৃ মাতৃ পৰিচয় পোৱা হোৱা নাই ঘগ্ৰাপাৰ আৰক্ষী আৰম্ভ কৰিছে ঘটনাৰ তদন্ত দলঙৰ কাষত এই শিশু উদ্ধাৰক লৈ এতিয়া অঞ্চলজুৰি চাঞ্চল্যৰ সৃষ্টি হৈছে কস্কৰে আহি আছিলোঁ আমাৰ ঘগ্ৰাপাৰ আৰক্ষী থানাৰ সন্মুখৰ যিখন দলং ন্যাশনেল হাৱৰ সন্মুখত দলঙৰ সন্মুখত এই এই মনাখানত ভিতৰত জংগলৰ মাজত এটা বাচ্চা শিশু পেলাই থৈ যায় কি কি শিশুটো কি লৰা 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 সন্তান তাৰ পিছত কান্দি আছে কি কিমানমান বয় হ'ব 5.5 মান হ'ব বডয় হয় মুখ্যমন্ত্রী কঠোর নির্দেশৰ পিছতো ৰাজ্যত নিতৌ সুৰাংভাৱে হৰবৰা হৈ আছে পহুটন আৰু শেহতীয়াকৈ কলিয়াবৰ মহকুমা আৰক্ষীৰ অভিযানত পুনৰ জব্দ হৈছে সুৰাং গৰু যোৰহাটৰ পৰা মেঘালয়লৈ সুৰাং গৰুৰ ৰমৰমীয়া বেহা কলিয়াবৰত জব্দ বৃহৎ পৰিমাণৰ সুৰাং গৰু সুৰাং গৰু চিণ্ডিকেটৰ ঘাটিলে পৰিণত হৈছে যোৰহাট যোৰহাটৰ পৰা বিভিন্ন ঠাইলৈ বৰ্তমান গৰু সৰবৰাহ হয় কিন্তু মুখ্যমন্ত্ৰীৰ কাঢ়া নিৰ্দেশৰ পিছতো কিয় যোৰহাট আৰক্ষীয়ে কঠোৰ হ'ব পৰা নাই গৰু চিণ্ডিকেটৰ বিৰুদ্ধে সেয়া বৰ্তমান এক ৰহস্যজনক প্ৰশ্ন উজনি অসমৰ চোৰাং গৰু সৰবৰাহৰ ঘাটিলৈ পৰিণত হৈছে যোৰহাট মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই চোৰাং গৰু সৰবৰাহৰ বিৰুদ্ধে অসম আৰক্ষীক কঠোৰ হ'বলৈ নিৰ্দেশ দিয়াৰ পিছতে ধুবুৰীকে ধৰি অসমৰ বিভিন্ন ঠাইত গৰু মাফিয়াৰ বিৰুদ্ধে অসম আৰক্ষীয়ে এনকাউণ্টাৰ কৰাও দেখা গৈছে পিছে এই ক্ষেত্ৰত ব্যতিক্ৰম হৈ পৰিছে যোৰহাট আৰক্ষী কাৰণ বৰ্তমান উজনি অসমৰ চোৰাং গৰু সৰবৰাহৰ ঘাটিলৈ পৰিণত হৈছে যোৰহাট দেওবাৰে পুনৰ কলিয়াবৰ আৰক্ষীয়ে যোৰহাটৰ পৰা মেঘালয়লৈ চোৰাং গৰু সৰবৰাহ কৰা এখন কণ্টেইনাৰ ট্ৰাকৰ পৰা 40টা গৰু জব্দ কৰিছে আৰক্ষীৰ চকুত ধূলি দি পলায়ন কৰে গৰু সৰবৰাহ কৰা আন তিনিখন ট্ৰাকে আমাৰ থানাৰ সন্মুখত নাকা চেকিং আৰম্ভ কৰিছিলোঁ আৰু কৰাৰ আমি বহু সময় কৰিলোঁ প্ৰায় 8:30মানলৈকে কৰিছোঁ তেতিয়ালৈকে মানে গাড়ীকেইখন আমি ইয়াত পোৱা নাই তেতিয়া সন্দেহ হোৱাত মই মানে আমাৰ বিভাগীয় গাড়ী দি পেলাই ষ্টাফ দি পেলাই আগবাঢ়ি গ'লোঁ ৰাস্তাৰ কাষতে গাড়ীখন মানে এখন গাড়ী আবান্দন আছে তেওঁ সন্দেহ হোৱাত গ'লোঁ গৈ পেলাই দেখিছোঁ যে গাড়ীখনত একোৱেই নাই মানে মানুহ চানুহ নাই কোনো আমি লগ ভাঙি চাইছোঁ যে ভিতৰত প্ৰায় 40টামান গৰু আছে যোৰহাট চহৰৰ মাজেৰে বহু সৰু সৰু বাহনত গৰু সৰবৰাহ হয় ৰাষ্ট্ৰীয় ঘাইপথলৈ ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা ডাঙৰ ডাঙৰ ট্ৰাকত চোৰাং গৰু সৰবৰাহ হয় মেঘালয় সীমান্তলৈ কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ সহযোগত নীলোৎপল বৰাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আৰু মহানগৰী বশিষ্ঠত ইফালে জব্দ হৈছে 20 কোটি টকাৰ ড্ৰাগছ গোলাঘাট আৰক্ষীয়ে ড্ৰাগছ সহ গ্ৰেপ্তাৰ কৰিলে এটা পেডলাৰক গোসাইগাঁৱৰ শ্ৰীৰামপুৰত ট্ৰাক সহ আৰক্ষীয়ে জব্দ কৰিলে লাখ লাখ টকাৰ মূল্যৰ নিষিদ্ধ কফ চিৰাপ ড্ৰাগছ সৰবৰাহত নামিছে আৰক্ষী আৰু আছাম ৰাইফলছৰ জোৱান আৰক্ষী আৰু আছাম ৰাইফলছৰ জোৱানৰ পৰা বশিষ্ঠ আৰক্ষীয়ে জব্দ কৰিলে 1 লাখ ইয়াবা টেবলেট জব্দ কৰা ইয়াবা টেবলেটখিনিৰ বজাৰ মূল্য 20 কোটি টকা গোপন সূত্ৰৰ পমখেদি দেওবাৰে পুৱা যুটীয়া আৰক্ষী আয়ুক্ত পাৰ্থসাৰথী মহন্তৰ নেতৃত্বত চলোৱা অভিযানত বশিষ্ঠ আৰক্ষীয়ে জব্দ কৰিলে 20 কোটি টকাৰ ইয়াবা টেবলেট নিষিদ্ধ সামগ্ৰীসহ আৰক্ষীৰ জালত পৰিল মণিপুৰৰ দুজন লোক লেটমিন সিং হাউকিপ
আর থাও খুগিং হাউকিপ ইয়ার মজতে আরক্ষীর জেরাত পোহর আহিল চাঞ্চল্যকর তথ্য মণিপুর আরক্ষীর কনিষ্টবল হয় লেটমিন সিং হাউকিপ এক লাখ ইয়াবা টেবলেট সিজ করা হয়েছে মোরের পর গুহাটিলে গুহাটিত হ্যান্ড ওভার হয়ে এইখানে বেঙ্গালোর গোলহেটেন ইন্টারেস্টিং কথাটো হল এটা মণিপুর পুলিশের কাম করে আছে আজি চারি বছর হল মণিপুর পুলিশত কাম করে আছে আনকি থাউখুকিং হাইকিপু আসাম রাইফলসর জন বলে নিশ্চিত হল বৈশিষ্ট্য আরক্ষী তো তদন্তকালত আমি গম পালো থেংখগিন যোনজন হাউকিপ আছিলে 35 আসাম রাইফলসত কর্মরত তো আমি গাড়িখন যেটা আকৌ সার্চ করেছিল সিটর তলত তেও আই কার্ডখন পোৱা হল বাকি লেটমিন সিং হাউকিপ মণিপুর পুলিশত কর্মরত আরক্ষী আর আসাম রাইফলসর জওয়ান দুজন সম্পর্কত খুড়া আর ভতিজা খুড়া ভতিজায় মোরের পর বেঙ্গালুরুলে নিবল এম এন জিরো ওয়ান এ কে 7218 নম্বরের বাহনে গুয়াহাটিলে আনিছিল এক লাখ ইয়াবা টেবলেট এখন টাটা নেক্সন গাড়িত এই টেবলেটসখিনি আনিছিলে অসম ফুরা নাই অসম সাবলে আহিছিলে আৰু ঠিক টুরিস্ট যেনেকে আহে তেনেকে আহিছিল কিন্তু ইন্টেলিজেন্স আছিল খবর আছিল আৰু সেই খবরের উপর ভিত্তি করে এই বৈশিষ্ট্য আরক্ষীর এটা খুব ডাঙৰ সফলতা 20 কোটি টাকার নিষিদ্ধ ড্রাগস জব্দ করে বৈশিষ্ট্য আরক্ষীয়ে ঈর্ষণীয় সফলতা লাভ করার পূর্বে গোলাঘাট আরক্ষীয়ে ড্রাগস সহ গ্রেপ্তার করে এটা পেটলারক ঘরের প্রায় ড্রাগসর বেহা চলা থাকা পেটলারটির নাম মইনুদ্দিন আলী ওরফে মাইনা 3 নম্বর রেলওয়ে গেটর সমীপর এটা ঘরের পর গ্রেপ্তার করা মইনুদ্দিন আলী ওরফে মাইনাক জেরা চলাইছে গোলাঘাট আরক্ষীয়ে ইলিগেল ড্রাগস বিজনেস করে আছে মইনুদ্দিন আলী 3 নম্বর রেল গেট ESTC কলোনি ঘর সাসপেক্টেড হিরোইন 1 গ্রাম পাইছে গম পাওয়া মতে দীর্ঘদিনের পর করে আছে বলে কয় আজি এই কারণে আহি সার্চ করেছো পাইছিল ইফালে গুসাইগাঁওর শ্রীরামপুর ট্রাক সহ আরক্ষীয়ে জব্দ করলে লাখ লাখ টাকা মূল্যের নিষিদ্ধ কফ সিরাপ গুজরাটের পর শিলচরলে কফ সিরাপ কহিয়া অনা ট্রাকখনের চালক আর হ্যান্ডিম্যানক গ্রেপ্তার করে শিমুল টাপু আরক্ষীয়ে অব্যাহত রাখিছে তদন্ত কেইঘণ্টামানৰ ভিতৰতে ৰাজ্যৰ 3 ঠাইত কোটি কোটি টকাৰ নিষিদ্ধ সামগ্ৰী জব্দ হোৱা ঘটনাই আতংকিত কৰিছে নৱপ্ৰজন্মৰ প্ৰতিজন অভিভাৱক বশিষ্ঠৰ পৰা উৎপল হালৈ গোলাঘাটৰ পৰা ইউনিচ আলী আৰু তামাৰহাটৰ পৰা শ্বহীদুল হকৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট